দুখী মেঘালয়, দুখী USTM, দুখী দিল্লী পাবলিক স্কুল, তেওঁলোকর বাবেহে গুৱাহাটীত সৃষ্টি হয়েছে কৃত্রিম বাট। গুৱাহাটী উন্নয়ন দপ্তরের মন্ত্রী অশোক সিংহলর পিছত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ও কৃত্রিম বানর বাবে জগরিয়া করলে মেঘালয় পাহাড় আর পাহাড়ত বনুয়া দুই শিক্ষা প্রতিষ্ঠান USTM আর দিল্লী পাবলিক স্কুল। গতি ই আমার নিয়ন্ত্রণের বাহিরত আর ইয়াক নিয়ন্ত্রণ করিবৰ কাৰণে আমি ইয়াতক দুগুণ দুগুণ ডাঙর নলা নির্মাণ করব, নর্দমা নির্মাণ করব, মানুষের পর মাটি বাড়ি ল্যান্ড একুইজিশন করব, এটা প্রথম কথা। দ্বিতীয়তে মেঘালয়ের পর পানি অভূতপূর্বভাবে নামি অহার কারণ হল USTM ইউনিভার্সিটি। তাত USTM ইউনিভার্সিটিয়ে মেঘালয়ের গুৱাহাটী খানাপাড়া তেওঁলোকৰ ভৌগোলিক অবস্থানৰ সুবিধা লৈ এটা বৃহৎ ডাঙৰ পাহাড় তেওঁলোকে খান্দি পেলাইছে। গুৱাহাটী 4-5খন পাহাড় একেলগে গুৱাহাটী না মেঘালয় কাটি পেলোৱা হৈছে। এই USTM ইউনিভাৰ্চিটিখন আৰম্ভ কৰোঁতে অসম চৰকাৰে প্ৰতিবাদ কৰাৰ প্ৰয়োজনীয়তা আছে। এজাক বৰষুণত গুৱাহাটী প্ৰলয় নামৰ কথা নস্যাত কৰিবলৈ গৈ এদিন পূৰ্বে মন্ত্ৰী অশোক সিংহালে গুৱাহাটী বানপানীক লৈ অদ্ভুত মন্তব্য কৰি ৰাইজৰ তীব্ৰ কটাক্ষ ভৰ্ৎসনাৰ সন্মুখীন হৈছিল। গুৱাহাটীৰ মেঘালয়ৰ পানীয়ে বানৰ সৃষ্টি কৰা বুলি কৈ নিজৰ মন্তব্যৰ সপক্ষত যুক্তি দিবলৈ কলা পানী ৰঙা পানীৰ কথা উলিয়াইছিল সিংহালে। মন্ত্ৰীৰ মতে গুৱাহাটীৰ পানী হেনো কলা, মেঘালয়ৰ পানী হেনো ৰঙা। চিটিত যদি নলা নৰ্দমাৰ পৰা পানী ওলায় এই পানীৰ ৰংটো কলা থাকে, কালি যিটো পানী আছিলে চিল্ক লৈ আহিছে মাটি পানী, ৰঙা মানে মাটিৰ পানী, তাত দেখাতে মানে গম পাই যে গুৱাহাটীৰ পানী নহয় বাহিৰৰ পানী। পিছে গুৱাহাটী উন্নয়ন মন্ত্ৰীক ৰক্ষণাবেক্ষণ দি একেসুৰতে মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীয়ে কলে গুৱাহাটীয়ে বেছি পানীৰ ভৰ লব নোৱাৰে। তেওঁৰ দাবী বছৰটোৰ 25% বৰষুণ হৈছিল দুদিনত। বৰষি বৰষুণ হোৱাৰ ট্ৰেফিক জাম ৰাতিলৈকে হৈছে, কিন্তু পানীটো 2-3 ঘণ্টাৰ ভিতৰত 75% এৰিয়াৰ পৰা ওলাই গৈছে। ইমান ডাঙৰ বৰষুণ হ'লে ধৰি ৰখাৰ ক্ষমতা গুৱাহাটীৰ দৰে স্মাৰ্ট চিটি এখনৰ নাই। ইয়াৰ কাৰণে আমি এটা নেক্সট লেভেলৰ স্মাৰ্ট চিটি বনাব লাগিব। ইফালে USTMক লৈ মুখ্যমন্ত্ৰীয়ে আচৰিত যুক্তি ভাঙি ধৰাত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। জ্যেষ্ঠ বিধায়কজনের অভিযোগ নিজকে দুঃখমুক্ত করার বাবে হে মুখ্যমন্ত্রী এনে কথা কৈছে। রঙা পানি কলা পানি তেখেতে এনেকুৱা এটা বিতর্কলৈ নগৈ প্রকৃততে গুৱাহাটীখনক কেনেকৈ বানমুক্ত কৰিব পাৰি, তাৰ বাবে কি কি কৰিছে, এই কথাখিনিহে ৰাইজক অৱগত কৰাৰ প্ৰয়োজন আছিল। কৃত্রিম বান সমস্যা সমাধানত সরকারের ব্যর্থতার অভিযোগ তুলি বুধবারে শহীদ ন্যাসর সম্মুখত প্রতিবাদ সাব্যস্ত করলে সদ অসম ছাত্র সন্থায়। মিউনিসিপালিটি কর্পোরেশন, PWD ডিপার্টমেন্ট, ডিজাস্টার ম্যানেজমেন্ট, কোনো ধরনের সমন্বয় নাই, কোনো ধরনের সমন্বয়হীনতার ব্যবস্থার কারণে এই হয়েছে। আর মুখ্যমন্ত্রী ডাঙরিয়া ফটো থাকা পোস্টার এই ইলেকশনের সময় নির্বাচনের সময় প্রচার করেছিল যে বানমুক্ত গুৱাহাটী, অপরাধমুক্ত গুৱাহাটী, বিকশিত গুৱাহাটী। জি এম ডিএ কাৰ্যালয়ৰ সন্মুখতো উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে অসম জাতীয় পৰিষদৰ কৰ্মী। আজিৰ যিজন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, আজি 25 বছৰ গুৱাহাটীৰ লগত, কংগ্ৰেছৰ দিনতো তেওঁ গুৱাহাটী উন্নয়ন মন্ত্ৰী আছিল, এই বিজেপিৰ দিনতো তেওঁ উন্নয়ন মন্ত্ৰী আছিল, আৰু হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীৰ নামত যিমান টকা আনিছে গোটাই টকা তেওঁ আত্মসাত কৰিছে, এক টকাও ৰাজ্যৰ কাম কৰা নাই। আনহাতে কৃত্রিম বান প্রসঙ্গত সরকারি পক্ষের ভাষ্য শুনার লগে লগে সমালোচনাত মুখর হয়ে পড়েছে বিরোধী। গুৱাহাটী উন্নয়ন দপ্তরের মন্ত্রী যিজনে গুৱাহাটীৰ বিষয়ে কোনো সম্যক জ্ঞান নাই, যিজনে কৃত্রিম বানপানী কেনেকৈ রুট করব পাৰি তার বিষয়ে আজির তারিখত এটা পর্যন্ত মিটিং নকৰিলে, টকা নিলে, আঁচনি ধৰিলে, আঁচনি হ'লনে নাই তাৰ কোনো তেওঁলোকৰ ঠিক নাই, আৰু যেতিয়া বানপানী হয় গুৱাহাটীত তাৰ পিছত আহি উপস্থিত হৈ ৰাইজক নানান ধৰণে বুৰ্বক বুলি ভাবি নানান মন্তব্য কৰে। নাটক কৰি থকা মুখ্যমন্ত্ৰী আৰু টাউন এণ্ড কাণ্ট্ৰি প্লেনিঙৰ মন্ত্ৰীগৰাকী এই যোৱা দিন পৰহি দিনাখনৰ যিটো পানী তাত কিন্তু তেওঁলোকক ৰাইজৰ ওচৰত আমি দেখিবলৈ নাপালোঁ।
এতিয়া আমাৰ যিজন টাউন এণ্ড কাণ্ট্ৰি প্লেনিঙৰ মন্ত্ৰী আছে তেওঁ যোৱাকালি তেজপুৰত কৈছে যে এখন দেশ ভাল হ'বলৈ হ'লে দেশৰ নাগৰিক ভাল হ'ব লাগিব। অশোক সিংগাল ডাঙৰীয়াক কৈছোঁ, আপুনি খুব সুন্দৰ কথা তেজপুৰত কৈছে যে নাগৰিক ভাল হ'ব লাগিব, মন্ত্ৰী ভাল হ'ব লাগিব নে নালাগিব? পৃথিৱীৰ চাগে কোনো চিটিত এনেকুৱা ধৰণৰ দুৰ্যোগ হোৱা নাই যে মানুহ সন্ধিয়া 4টা বজাত ওলাই গৈ 4:30 ওলাই গৈ অফিচৰ পৰা ওলাই আহি ঘৰ পাবৰ কাৰণে ৰাতিপুৱা 3টা বাজিছে। এনেকুৱা ধৰণৰ দুৰ্যোগ চাগে পৃথিৱীৰ কোনো মহানগৰত ঘটাই নাই। গতিকে এনেকুৱা ধৰণৰ মহানগৰত দুৰ্যোগ ঘটোৱাৰ কাৰণে অশোক সিংঘালে ইমিডিয়েটলি তেওঁৰ পদবীৰ পৰা পদত্যাগ কৰিব লাগে, তেওঁক খেদি দিব লাগে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।